गुड आफ्टरनून स्टूडेंट्स, गुड आफ्टरनून। ठीक আছে স্টুডেন্ট, আজি আকো আমি এটা নতুন টপিকৰ ফালে গৈ আছো। লাস্ট ক্লাস আমি কি ডিসকাস কৰিছিলো চাও কিমান মনত আছে? লাস্ট ক্লাস আমি কি কৰিছিলো কৰবি? মেম সুপারভিশন লেসন তে গুটে কিটা সিনটেক্স পারে রিভিশন কৰিছিলো। ইয়েস, লাস্ট ক্লাসত আমি সুপারভিশন রিভিশন কৰিছিলো। আজি আমি 605 পেপার স্টার্ট কৰিবলৈ লৈছো। ঠিক আছে, মই স্ক্রিন শেয়ার কৰি আছো। আজি আমি যেটো ডিসকাস কৰিবলৈ লৈছো হেতু হল ইনক্লুসিভ এডুকেশন। আজি ডেট হল 12/6/2021 স্যাটারডে, টাইম হৈছে 12:30 to 1:30, ক্লাস হৈছে 6 সেমিস্টার নন সিবিসিএস, पेपर 605 चैलेंजेस ऑफ इंडियन एजुकेशन, कंटेम्पोररी इश्यूज इन इंडियन एजुकेशन एंड टॉपिक होल इनक्लूसिव एजुकेशन। तो स्टूडेंट, मैं तुम लोग स्क्रीन टू शेयर करी आसो। शेयर स्क्रीन विंडो शेयर। তোমালোকে স্ক্রিন দেখি পাইছা স্টুডেন্টস? ইয়েস, স্ক্রিন টু আহি আছে, কারেক্ট? ইয়েস পাইছো ম্যাম। তোমালোকে স্ক্রিন দেখি পাইছা স্টুডেন্ট। আজি আমি যে টপিকটো আলোচনা কৰিবলৈ লৈছো হে টপিকটো হৈছে ইনক্লুসিভ এডুকেশন। ইনক্লুসিভ এডুকেশন एटु एटा ई बुक है, एटु कम्प्लीट एटा बुक है, ई बुक। ए बुकर नाम होइसे पर्सपेक्टिव्स टुवर्ड इंडियास न्यू नेशनल एजुकेशन पॉलिसी 2020। ए बुकटुर नाम होइसे पर्सपेक्टिव्स टुवर्ड इंडियास न्यू नेशनल एजुकेशन पॉलिसी 2020। ए बुकर एडिटर होइसे ललिता के शर्मा। This is the book Perspectives Toward India's New National Education Policy 2020, editor Lalita K. Sharma, Asian Press Books or pora ei book to publish hoise, aru ei bookot mur eta chapter ase, that is the preface, this is acknowledgement, and এই বুকত আছে মোৰ এটা চ্যাপ্টাৰ, যে চ্যাপ্টাৰটো তোমালোকৰ সিলেবাছত আছে, আৰু সেই চ্যাপ্টাৰটো হ'ল ইনক্লুসিভ এডুকেশ্যন। দিছ ওৱান ইনক্লুসিভ এডুকেশ্যন, ওৱান অফ দ্য মেজৰ ইমপ্লিকেশ্যনছ অফ ইণ্ডিয়াছ নিউ নেশ্যনেল এডুকেশ্যন পলিচি 2020। দিছ ইজ মাই চ্যাপ্টাৰ, পেজ নম্বৰ 103। তো এতিয়া আমি ডাইৰেক্টলি যাম পেজ নম্বৰ 103 আৰু এই চ্যাপ্টাৰটো ডিছকাছ কৰিম। তোমালোকৰ এবাৰ সিলেবাছত আছে ইনক্লুসিভ এডুকেশ্যন। পেজ নম্বৰ 103। এক মিনিট, ओके, आई एम शोइंग इट अगेन, वेट, देर इज सम इंटरनेट इशू, आई एम शोइंग द बुक अगेन। तो आज आमी डिस्कस करीम इनक्लूसिव एडुकेशन। एक मिनट, দিস ইজ দ্য চ্যাপ্টার ইনক্লুসিভ এডুকেশন।
शेयर तुम लोग देखी पाइसा स्टूडेंट येस इट इज विजिबल नाउ सॉरी फॉर द इनकनवीनियंस तुम्हार इंटरनेट अलग स्लो आसिले सॉरी फॉर दैट तो दिस इज द चैप्टर ऑन इनक्लूसिव एडुकेशन जेटु तुमालोकर एबार 605 पेपर है एति आमी चैप्टर तो अलग डिस्कस करिम स्टूडेंट इनक्लूसिव एडुकेशन की हे कथा तो आमी अलग जानि लब लागिबो इनक्लूसिव एडुकेशन की स्टूडेंट এই যে তোমালোকে নর্মাল ক্লাসরুমত পড়াশুনা করিছা তোমালোকে যে এই নর্মাল ক্লাসরুমত পড়াশুনা করিছা তোমালোকর প্রতিজন মানুহর লাকি মৌসুমি সুমিষ্ণা বিস্মিতা করবি শাহিন তোমালোকর প্রতিজন মানুহর ফিজিক্যাল স্ট্রাকচার অলমোস্ট সেম আমার ফিজিক্যাল স্ট্রাকচার অলমোস্ট সেম কিন্তু এক্সেপশনাল চিলড্রেন যে থাকে আমি যে পড়েছিল এক্সেপশনাল চিলড্রেন রিমেম্বার স্টুডেন্ট এক্সেপশনাল চিলড্রেন হু আর এক্সেপশনাল চিলড্রেন এক্সেপশনাল চিলড্রেন ইয়েস করবি প্লিজ সে হু আর এক্সেপশনাল চিলড্রেন করবি হ্যাঁ ইনক্লুসিভ এডুকেশন এর মূল সম্বন্ধে লেখা জানি তার চিলড্রেন করবি শুনি পোৱা নাই তুমি জোরকে কোৱা শুনি পোৱা নাই করবি জোরকে কোৱা মেম কিছুমান দৈহিকভাৱে বিকলাঙ্গ শিশু থাকে ইয়েস সেই সকলকো শিক্ষা দিয়া হয় একেলগে ইয়েস দৈহিকভাৱে মানসিকভাৱে শাৰীৰিকভাৱে বিভিন্ন ফালৰ পৰা এই লৰা ছোৱালী চেলেঞ্জড হয় দে আৰ ডিফাৰেণ্টলি এবল পিপল আমি সিহঁতক বিকলাঙ্গ কব নোৱাৰি করবি বিকলাঙ্গ কব নোৱাৰো দিস পিপল আর স্পেশাল পিপল দে আর ডিফারেন্টলি এবল স্টুডেন্ট হে স্টুডেন্ট বিলাক যেতিয়া হে স্টুডেন্ট বিলাক যেতিয়া নর্মাল ক্লাসরুমত তুমি আমি কৰি থকা নর্মাল ক্লাসরুমত আমার লগত অ্যাসোসিয়েট করার কথা ভবা হয় হে পদ্ধতিটো হল ইনক্লুসিভ এডুকেশন নাও স্টুডেন্টস হোৱা আমাৰ ক্লাছৰুমত তুমি যে পঢ়া-শুনা কৰি আছা ইয়োৰ ফিজিকেল ষ্ট্ৰাকচাৰ থিংকিং আণ্ডাৰষ্টেণ্ডিং বডি কেৰেক্টাৰিষ্টিক্স মেণ্টেল ছেটআপ অলমষ্ট ছেম তোমাৰ বাকী যে মেম্বাৰ্ছ আছে সেই বাকী মেম্বাৰ্ছৰ লগত তোমাৰ অলমষ্ট ছেম অলমষ্ট ছেম নাও স্টুডেণ্ট এই যে তোমাৰ ফিচাৰ্ছ আণ্ডাৰষ্টেণ্ডিং থিংকিং তোমার যে অলমোস্ট সেম তার কারণে তোমালোকক পড়াবলৈ একটা সুবিধা আছে তোমালোকর থিংকিং আন্ডারস্ট্যান্ডিং সেম তোমালোকর লগত যেতিয়া আমি ডিফারেন্টলি এবল লড়া ছোৱালীক একেলগে অ্যাসোসিয়েট করে পড়াম তার প্রয়োজনীয়তা কি তার ইম্পর্টেন্স কোরপর আহিলে কিয় এটু ভবা হল তারপরা উপকার কি হব চ্যালেঞ্জ আমি কি কি ফেস করিম তারপর উলাই আহিম কেনেকে এই আটটাই কেটা এসপেক্ট লই আজি আমি ডিসকাস করিম আর আমার টপিক আজি যেটা আমি ডিসকাস করিম হেটু হইছে ইনক্লুসিভ এডুকেশন তো বলা এই টপিকর ফলে যা স্টুডেন্ট ইনক্লুসিভ এডুকেশন আমার দরকার হয়েছে বিকজ অফ সোশিয়াল কোহেশন অ্যান্ড সোশিয়াল প্রোগ্রেস এটু চা স্টুডেন্ট সোশিয়াল কোহেশন অ্যান্ড সোশিয়াল প্রোগ্রেস স্টুডেন্ট আমি যদি সোশিয়াল প্রোগ্রেসর কথা ভাবো তেতিয়াহলে আমার লাগিব হিউম্যান রিসোর্স সামাজিক উন্নতির আটাইতকে বেশি গুরুত্বপূর্ণ ভূমিকা পালন করে হিউম্যান রিসোর্সে হিউম্যান রিসোর্সে এটা সমাজত বিভিন্ন ফালৰ পৰা এটা সমাজক উন্নতিৰ ফালে লৈ যাব পাৰে এতিয়া হিউম্যান রিসোর্স বুলি ক'লে আমি অকল আমাৰ কথা ভাবিলে নহ'ব হিউম্যান রিসোর্সত সেই সকলো মানুহ পৰে যে মানুহবিলাক হিউম্যান হৈ জন্ম লয় হিউম্যান হৈ জন্ম লোৱা সকলো মানুহকে রিসোর্স বনোৱাটো শিক্ষাৰ প্ৰাইম অবজেক্টিভ হ'ব লাগে আৰু সেই সকলো মানুহৰ ভিতৰত ডিফাৰেণ্টলি এবল লৰা ছোৱালী ডিফাৰেণ্টলি এবল পিপলো সোমাই থাকে দেট ইজ ৱাই গভমেণ্ট ইজ থিংকিং ফ্ৰম আ নিউ পাৰ্চপেক্টিভ যে
ডিফারেন্টলি এবেল লড়া ছোৱালীও নর্মাল ক্লাসরুমত পার্টিসিপেট করিব লাগে ইট ইজ আ নেসেসিটি সোশিয়াল কোহেশন সামাজিক একতা সোশিয়াল প্রোগ্রেস সামাজিক বিকাশ এই দুটা ফ্যাক্টরের কারণে বিভিন্ন ধরনের প্ল্যানস এন্ড পলিসিস এতিয়া বনুয়া হয়েছে বিভিন্ন প্ল্যানস এন্ড পলিসিস বনুয়া হয়েছে যাতে ট্রেডিশনাল এডুকেশনক একটা নতুন ডাইরেকশন দিব পড়া যায় আগর এডুকেশন কি আসলে ওয়ান সাইডেড আসলে এতিয়ার এডুকেশন হল চাইল্ড সেন্ট্রিক যত আমি প্রতিজন চাইল্ডর নিড এবিলিটি ইন্টারেস্ট ক্যারেক্টারিস্টিক্স তার উপর সমানে গুরুত্ব দিও প্রতিটো ফালৰ পৰা এটা পইণ্ট চাবলৈ চেষ্টা কৰোঁ সেইটো কাৰণে এতিয়াৰ শিক্ষা ব্যৱস্থা হ'ল চাইল্ড চেণ্ট্ৰিক নাকি টিচাৰ চেণ্ট্ৰিক য়েছ ধীৰাজ আহা অ'কে ধীৰাজ অলপ দেৰি হৈ গ'ল তোমাৰ জাষ্ট উই হেভ ষ্টাৰ্টেড দিছ টপিক আৰু আমাৰ আজিৰ টপিক হৈছে ইনক্লুচিভ এডুকেশ্যন ইনক্লুচিভ এডুকেশ্যন যিটো মই এতিয়া ডিছকাছ কৰি আছোঁ এই পার্টিকুলার পেপার টু আছে পেপার 605 এটু আছে পেপার 605 তার একটা টপিক হয়েছে ইনক্লুশন আর তার আন্ডারত আছে ইনক্লুসিভ এডুকেশন মই একটা ই বুক শেয়ার করছো এই বুকত মোর একটা চ্যাপ্টার আছে আর এই বুকটা হয়েছে ন্যাশনাল পলিসি অন এডুকেশন 2020 তারই হে চ্যাপ্টারটা আমি এতিয়া ডিসকাস করবলৈ লৈছো তো এগেইন আমি স্টার্ট করছো আচ্ছা সোশিয়াল কোহেশন অ্যান্ড সোশিয়াল প্রোগ্রেসর কারণে ট্রেডিশনাল এডুকেশন এতিয়া মডার্ন হয়ে গেছে আর আমার যেটু নতুন এডুকেশন পলিসি আছে 2020 নিউ এডুকেশন পলিসি 2020 হে পলিসিও জোর দিছে যে এডুকেশন ইনক্লুসিভ হব লাগে যেহেতু এডুকেশন আমার ফান্ডামেন্টাল রাইট আমি যেহেতু জানো যে এতিয়া এডুকেশন আমার ফান্ডামেন্টাল রাইট সেইটো কারণে এডুকেশনত সকলো মানুহৰ সমান সুযোগ হব লাগে সকলো মানুহৰ সুযোগ সমান হব লাগে তাৰ ওপৰতে যে শিক্ষা জোৰ দিছে সেইটোৱে হৈছে ইনক্লুসিভ এডুকেশন এতিয়া ন্যাশনাল এডুকেশন পলিসিৰ যেটো ড্রাফ্ট বনোৱা হৈছিলে পলিসির যেটু একটা প্ল্যানিং বা ড্রাফট বনুয়া হয়েছিল সেই ড্রাফটতো ইনক্লুসিভ এডুকেশনের কথা কোয়া হয়েছে যে ইনক্লুসিভ এডুকেশনত প্রতিজন মানুহক ইকুয়াল চান্স দিয়া হোক এতি আমি চাই লও ইনক্লুসিভ এডুকেশন কি ইট ইজ দ্য কম্প্রিহেন্সিভ ডেফিনেশন অফ ইনক্লুসিভ এডুকেশন দিস ডেফিনেশন ইজ গিভেন বাই মি সো আমি এতিয়া চাই লওঁ যে ইনক্লুসিভ এডুকেশন কাক কোৱা হয় ইনক্লুসিভ এডুকেশন ইজ দ্যাট টাইপ অফ এডুকেশনাল সিস্টেম ওয়েয়ার অল ইন্ডিভিজুয়ালস ইরেসপেক্টিভ অফ দেয়ার কাস্ট কালার ক্রিড জেন্ডার সোশিয়াল স্ট্যাটাস ফিজিক্যাল অ্যান্ড সাইকোলজিক্যাল ডিফারেন্সেস কাম আন্ডার দ্য সেম রুফ অফ এডুকেশন অ্যান্ড রিসিভ ইট This is the general term of inclusive education. Any category of children like gifted children, slow learner, children with learning disabilities, creative children, children with physical disabilities, normal children, all will get admission in inclusive education except extreme severe case. A definition to Moitia explain korim. কি কব বিচাৰিছো ইনক্লুসিভ এডুকেশন হল এনেকুৱা এটা সিস্টেম যত সকলো ইন্ডিভিজুয়েল জাতি ধর্ম বর্ণ শারীরিক সুবিধা অসুবিধা শারীরিক স্ট্রাকচার মানসিক স্ট্রাকচার সব যেনেকুৱা ধরনের ইন্ডিভিজুয়েল নহক লাগিলে তেওঁর যে ধরনের চ্যালেঞ্জ নহক লাগিলে সেই সকলো মানুহক একেলগে একেখন চদৰ তলত আনা একেখন শিক্ষা ব্যৱস্থাত বিভিন্ন ধৰণৰ মানুহ শাৰীৰিকভাৱে চেলেঞ্জড মানসিকভাৱে চেলেঞ্জড বিভিন্ন ধৰণৰ মানুহক একেটাই চদৰ তলত আনি ছেম এডুকেশ্যন প্ৰদান কৰা
দ্যাট ইজ ইনক্লুজিভ এডুকেশন। খালি এটা কথা মনত থব লাগিব, ইনক্লুজিভ এডুকেশন দিয়ার সময়ত সিভিয়ার কেস আমি খেয়াল থব লাগিব, যে আমি যেতিয়া ডিফারেন্টলি এবল স্টুডেন্টক আমার ক্লাসরুমত লৈছো, সেই স্টুডেন্টবিলাক কিমান বেছি সিভিয়ার, তেওঁলোকৰ প্ৰব্লেমটো কিমান এক্সট্ৰিম। যদি প্ৰব্লেমটো এক্সট্ৰিম থাকে আৰু ইনক্লুজিভ এডুকেশ্যনত পঢ়াটো অসম্ভৱ হয়, তেওঁলোকক বাদ দি, এক্সট্ৰিম কেছবিলাকক বাদ দি, যাক আমি ল'ব পাৰিম, যাৰ যোগেদি আমি গোটেই শিক্ষা ব্যৱস্থাক এক কৰিব পাৰিম, সেই টেকনিকবিলাক এপ্লাই কৰি সকলোকে একেটাই চদৰ তলত অনা হ'ল ইনক্লুজিভ এডুকেশ্যন। আৰু এই ডেফিনেশ্যনটো, দিছ ডেফিনেশ্যন ইজ গিভেন বাই মি ইন দিছ বুক। এতিয়া আমি আকৌ অকণমান আগবাঢ়ি গৈছোঁ, নেক্সট পেৰাগ্ৰাফ আমি এতিয়া ডিছকাছ কৰিম। মোৰ স্পেচিফিকেলি ইনক্লুজিভ এডুকেশ্যন ইজ দেট এডুকেশ্যন ৱেয়াৰ চিলড্ৰেন হেভিং ডিফাৰেণ্ট লাৰ্ণিং চেলেঞ্জেছ এণ্ড ডিচেবিলিটিজ কেন গেট আ কমন লাৰ্ণিং এনভাইৰনমেণ্ট। এই লাইনটো পঢ়িবা, এই লাইনটো ইম্পৰ্টেণ্ট আছে, যে ইনক্লুজিভ এডুকেশ্যন হ'ল তেনেকুৱা এটা এডুকেশ্যন ছিষ্টেম য'ত বিভিন্ন ল'ৰা ছোৱালী যাৰ বিভিন্ন চেলেঞ্জ আছে, ফিজিকেল চেলেঞ্জ, মেণ্টেল চেলেঞ্জ, অৰ্থপেডিকেলি হেণ্ডিকেপ, শ্ল' লাৰ্ণাৰ, ডিফাৰেণ্টলি এবল, বিভিন্ন চেলেঞ্জ আছে, কিন্তু সেই চেলেঞ্জবিলাকক আমি ছল্ভ কৰি একেখন কমন প্লেটফৰ্মত সকলো ল'ৰা ছোৱালীক লৈ আনিছোঁ। লৈ অনাটো হ'ল ইনক্লুজিভ এডুকেশ্যন। ইয়াত কি কৰা হৈছে, নেবাৰিং স্কুলবিলাকত এডমিশ্যন দিয়া হৈছে য'ত চিলড্ৰেনৰ কোনো ডিজেবিলিটি নাই। এই ছিষ্টেমটো হ'ল যে য'ত নেবাৰিং স্কুল, আমাৰ ওচৰ চুবুৰীয়াত থকা স্কুলবিলাকত য'ত ল'ৰা ছোৱালীৰ সংখ্যা কম, য'ত আমি ক্লাছৰুমটো হেণ্ডেল কৰিব পাৰোঁ, তেনেকুৱা জেগাত এই ধৰণৰ চেলেঞ্জ ল'ৰা ছোৱালীক নৰ্মেল ল'ৰা ছোৱালীৰ লগত একেলগে পঢ়োৱাৰ ছিষ্টেমটোৱে হ'ল ইনক্লুজিভ এডুকেশ্যন। খুব ভাল ছিষ্টেম এইটো, কাৰণ ষ্টুডেণ্ট ইন আ ডেম'ক্ৰেটিকেলি লাৰ্ণিং এনভাইৰনমেণ্ট, ডেম'ক্ৰেটিকেলি ডিজাইনড লাৰ্ণিং এনভাইৰনমেণ্ট, এই এনভাইৰনমেণ্টত য'ত আমি ইকুৱেলিটিৰ কথা কওঁ, এনেকুৱা এটা এনভাইৰনমেণ্ট য'ত আমি ইকুৱেলিটিৰ কথা কওঁ, তেতিয়াহ'লে আমি চবকে সোমাব লাগিব ক্লাছৰুমৰ ভিতৰত, উইথ এণ্ড উইদাউট ডিজেবিলিটি। যাৰ ডিজেবিলিটি আছে সিও পঢ়িব, যাৰ ডিজেবিলিটি নাই সিও পঢ়িব। প্ৰত্যেকটো মানুহৰ শিক্ষা লোৱাৰ অধিকাৰ আছে। সেইটো কাৰণে ইনক্লুজিভ এডুকেশ্যন হ'ল জাতি, ধৰ্ম, বৰ্ণ নিৰ্বিশেষে সকলো মানুহক এক শিক্ষা দিয়া, সেম টাইপ অফ এডুকেশ্যন সবকে দিয়াটো হ'ল ইনক্লুজিভ এডুকেশ্যন। নাও ষ্টুডেণ্ট, দিছ ইজ দ্য লাৰ্ণিং মেটেৰিয়েল দেট আই হেভ ডিছকাছড উইথ ইউ। নাও ইউ টেল মি হোৱাট ইউ হেভ আণ্ডাৰষ্টুড উইথ দ্য কনচেপ্ট ইনক্লুজিভ এডুকেশ্যন। তুমি কি বুজি পাইছা ইনক্লুজিভ এডুকেশ্যন কি, টেল মি ইয়ৰ কনচেপ্ট। প্লিজ টেল মি কৰবি, হোৱাট ইজ ইনক্লুজিভ এডুকেশ্যন? আমি ইমানটোলৈকে কি বুজি পালো? Yes, ma'am. Inclusive education হৈছে এনে শিক্ষা ব্যৱস্থা য'ত জাতি, ধৰ্ম, বৰ্ণ, ভাষা, মানসিক গঠন, দৈহিক গঠন যিয়েই নহওক, একেটা পৰিৱেশৰ মাজত যেতিয়া একেখন শিক্ষানুষ্ঠানত একেলগে তেওঁলোকক সমানভাৱে শিক্ষা দিয়া হয়, তাকে ইনক্লুজিভ এডুকেশ্যন বুলি কোৱা হয়। কৰবি, তোমাৰ এই গুণটো যথেষ্ট ভাল গুণ, তুমি এটা কম্প্ৰিহেনচিভ এনচাৰ দিব জানা, চব পইণ্ট তোমাৰ সোমাই গৈছে, চোৱা কি বঢ়িয়া ক'লা তুমি, ভেৰি নাইচ। ইনক্লুজিভ এডুকেশ্যন হ'ল য'ত শাৰীৰিকভাৱে অক্ষম, মানসিকভাৱে অক্ষম, দৈহিকভাৱে অক্ষম, জাতি, ধৰ্ম, বৰ্ণ নিৰ্বিশেষে সকলো মানুহ, যাৰ ডিজেবিলিটি আছে, যাৰ ডিজেবিলিটি নাই, যি মানুহজনে মানুহ হৈ জন্ম লৈছে, সেই সকলো মানুহৰ শিক্ষাৰ অধিকাৰৰ ওপৰত লক্ষ্য ৰাখি সকলোকে একেটাই ক্লাছৰুমত, একেটাই শৈক্ষিক পৰিৱেশত অন্তৰ্ভুক্ত কৰাৰ যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটোক আমি অন্তৰ্ভুক্তিকৃত শিক্ষা বা ইনক্লুজিভ এডুকেশ্যন বুলি ক'ব পাৰি।
আৰু এই ইনক্লুজিভ এডুকেশ্যনত আটাইতকৈ বেছি গুৰুত্ব দিছে নেশ্যনেল এডুকেশ্যন পলিচি 2020, যে পলিচিয়ে পোনপ্ৰথমবাৰৰ কাৰণে ইকুৱেলিটিটো কৰি দেখাইছে। ইনক্লুজিভ এডুকেশ্যনৰ এই কনচেপ্টটোক মানে মোটিভেশ্যন দি, এই কনচেপ্টটোৰ ওপৰত গুৰুত্ব দি ইকুৱেলিটিৰ একচুৱেল ডেফিনেশ্যন কি সেইটো আমাক বুজাইছে। ইকুৱেলিটি একচুৱেলি কাক বুলি কয়? যাৰ ডিজেবিলিটি আছে, যাৰ ডিজেবিলিটি নাই, সেই দুটা কেটাগৰীক এক কৰি দিয়া, একেখন ক্লাছতে একেখন অনুষ্ঠানৰ ভিতৰত লৈ অনাটো হ'ল ইনক্লুজিভ এডুকেশ্যন। গুড কৰবি, ভেৰি গুড ডেফিনেশ্যন। এতিয়া আমি আকৌ আগবাঢ়ি গৈছোঁ, ঠিক আছে, আমি এইটো বুজি পাইছোঁ। নাও ইনক্লুজিভ এডুকেশ্যন ইনক্লুড, চোৱা ষ্টুডেণ্ট, ইয়াত মই কি কৰিছোঁ, এই চেপ্টাৰটো লিখোঁতে মই কেইটামান ৱৰ্ড কেপিটেল কৰি দিছোঁ তাৰ ইম্পৰ্টেঞ্চ বুজাবলৈ। ইনক্লুজিভ এডুকেশ্যন ইনক্লুড সোমাই লয় কাক কাক? অল লাৰ্ণাৰ্ছ। ইনক্লুজিভ এডুকেশ্যনে সকলো লাৰ্ণাৰক ইয়াৰ ভিতৰত সোমাই লয় আৰু ইকুৱেল অপৰচুনিটি দিব বিচাৰে, সবকে ইকুৱেল এডুকেশ্যনেল অপৰচুনিটি দিব বিচাৰে, ইকুৱেল এডুকেশ্যনেল অপৰচুনিটি দিব বিচাৰে। দ্য এণ্টায়াৰ চিষ্টেম অফ ইনক্লুজিভ এডুকেশ্যন ইজ ৱৰ্ক এজ এ চাপৰ্টাৰ, মটিভেটাৰ, কাউন্সিলাৰ, ইনোভেটাৰ। ইনক্লুজিভ এডুকেশ্যনৰ যে কমপ্লিট চিষ্টেমটো আছে, এই কমপ্লিট চিষ্টেমটো কাম কৰে কেনেকৈ, এটা চাপৰ্টাৰ, মটিভেটাৰ, ইনোভেটাৰ, কাউন্সিলাৰ হিচাপে কাম কৰে। ইয়াত শিক্ষকে কি কৰে, পঢ়াই কম আৰু সুবিধা দিয়ে বেছি। ইনক্লুজিভ এডুকেশ্যন এনেকুৱা এটা শিক্ষা ব্যৱস্থা য'ত আমি পঢ়াওঁ কম আৰু সুবিধা দিওঁ বেছি। বিভিন্ন ল'ৰা ছোৱালীৰ নীড কি, এবিলিটি কি, টেলেণ্ট কি, কেপাচিটি কি, সেইমতে পঢ়োৱাটো হ'ল ইনক্লুজিভ এডুকেশ্যনৰ এটা চেলেঞ্জ। সেইমতে পঢ়োৱাটো ইনক্লুজিভ এডুকেশ্যনৰ এটা ডাঙৰ চেলেঞ্জ, বিৰাট ডাঙৰ চেলেঞ্জ। এতিয়া চোৱা ষ্টুডেণ্ট, তোমালোকক মই পঢ়াই আছোঁ, তোমালোকৰ নীড এবিলিটি ছেম, ন' ইছ্যু। ইনক্লুজিভ ক্লাছ হোৱা হ'লে মোৰ খেয়াল থ'ব লাগিব কোনোবাই শুনি পাইছেনে নাই। যদি কাৰো হিয়াৰিং প্ৰব্লেম আছে, হিয়াৰিং প্ৰব্লেম হ'লে মই কিমান জোৰকৈ ক'ব লাগিব, কেনেকৈ লাহে লাহে ক'ব লাগিব, সকলো শব্দৰ মাজত মোৰ গেপ কি হ'ব, সেই সকলো কথা মই ভালকৈ গম পাব লাগিব। সেইটো কাৰণে ইনক্লুজিভ এডুকেশ্যনত শিক্ষকে টিচাৰ নহয়, শিক্ষক হ'ল চাপৰ্টাৰ, মটিভেটাৰ, ইনোভেটাৰ, কাউন্সিলাৰ। চাপৰ্টাৰ হ'ল এনেকুৱা এটা চিষ্টেম ইনক্লুজিভত শিক্ষকে ইন্ট্ৰডিউচ কৰে যাতে ডিজেবল চাইল্ড আৰু তোমাৰ নিচিনা নন ডিজেবল চাইল্ড দুজনকে একেলগে পঢ়াব পাৰি। সেইটো হৈ গ'ল ছাপৰ্ট দিয়া, মটিভেট কৰা। ইনক্লুজিভ এডুকেশ্যনত যদি কোনো ডিজেবল চাইল্ডৰ কোনো প্ৰব্লেম হয়, মানসিক শাৰীৰিক সমস্যা হয়, যদি লগৰৰ লগত কোনো সমস্যা হয়, তেতিয়া শিক্ষকে মটিভেট কৰিব, ইউ কেন ডু ইট। ইনোভেটাৰ, শিক্ষকে ইয়াত নতুন নতুন টেকনিক ইউজ কৰিব, কেনেকৈ অৰ্থপেটিকেলি হেণ্ডিকেপ ল'ৰা ছোৱালী, হিয়াৰিং প্ৰব্লেম থকা ল'ৰা ছোৱালী, ফিজিকেলি ডিজেবল ল'ৰা ছোৱালী, এই বিভিন্ন কেটাগৰীৰ ল'ৰা ছোৱালীক আমি ক্লাছৰুমত তোমালোকৰ লগত সমান সুবিধা দিব পাৰোঁ, কি কি টেকনিক আমি ইউজ কৰিব পাৰোঁ। এই যে চোৱা ষ্টুডেণ্ট, আজি যদি ইয়াত কোনো ডিফ এণ্ড ডাম ষ্টুডেণ্ট থকা হ'লে এইটো ক্লাছত, তেওঁৰ কাৰণে মোৰ এই বুকটোৱে কফি। মই ধুনীয়াকৈ এই বুকখন এতিয়া দেখাই আছোঁ, মোৰ চেপ্টাৰখন দেখাইছোঁ। সেই ষ্টুডেণ্টে যদি মই কোৱা কথাটো শুনিও পোৱা নাই, মোৰ এই বুকখনৰ এই যে ব্লু লাইন্সকেইটা, যে লাইন্সকেইটা মই মাৰ্ক কৰি দিছোঁ, পঢ়ি পঢ়ি তেওঁ বুজি পাই যাব যে মই কি ক'ব বিচাৰিছোঁ। এই ধৰণে শিক্ষকে শ্লাইড, অভাৰ প্ৰজেক্টাৰ, ফিল্ম ট্ৰিপছ, ৰেডিঅ', লিপ ৰিডিং, বিভিন্ন টেকনিক, ছাইন, হেণ্ড মুভমেণ্ট, ভাৰ্বেল কমিউনিকেশ্যন, নন ভাৰ্বেল কমিউনিকেশ্যন, বিভিন্ন টেকন'লজি, ইনোভেটিভ আইডিয়া ইউজ কৰি দুটা কেটাগৰীৰ ল'ৰা ছোৱালীকেই পঢ়াব পাৰে। চ' হি ৱৰ্ক এজ আ ইনোভেটৰ।
কাউন্সিলার যেতিয়াই কোনো ডিজেবল স্টুডেন্টৰ নৰ্মেল ক্লাছৰুমত কোনো সমস্যা হয় সেই সমস্যা দূৰ কৰাৰ কাৰণে কাউন্সিলিং দিয়া তেওঁক সহায় কৰি দিয়া কাউন্সিলাৰ হিচাপে কাম কৰা দেট ইজ অলছো আহা বিদিশা দেট ইজ অলছো এ ৰোল অফ আ টিচাৰ ইন ইনক্লুচিভ এডুকেশ্যন তেতিয়াহ'লে আমি কি পালোঁ ষ্টুডেণ্ট ইনক্লুচিভ এডুকেশ্যনত শিক্ষকৰ ভূমিকা কি তেওঁ এজন ছাপৰ্টাৰ ইনোভেটৰ মটিভেটৰ এণ্ড কাউন্সিলাৰ শাহিন শিক্ষকৰ ভূমিকা কি শিক্ষক ইনক্লুচিভ এডুকেশ্যনত কি কাম কৰে ছাপৰ্টাৰ মটিভেটৰ ইনোভেটৰ আৰু কাউন্সিলাৰ ভেৰি গুড ছাপৰ্টাৰ মটিভেটৰ ইনোভেটৰ কাউন্সিলাৰ ষ্টুডেণ্ট ইনক্লুচিভ এডুকেশ্যনত এতিয়া চোৱা কিহৰ ওপৰত ইম্পৰ্টেঞ্চ দিয়া হয় ইয়াত ইম্পৰ্টেঞ্চটো কিহত দিয়া হয় ইনক্লুচিভ এডুকেশ্যনত ইম্পৰ্টেঞ্চ দিয়া হয় প্লেনিং অৰ্গেনাইজিং ডাইৰেক্টিং কণ্ট্ৰলিং এণ্ড কোঅৰ্ডিনেটিং দ্য এণ্টায়াৰ ছিষ্টেম ইনক্লুচিভ এডুকেশ্যনত জোৰ দিয়া হয় প্লেনিং অৰ্গেনাইজিং ডাইৰেক্টিং কণ্ট্ৰলিং এণ্ড কোঅৰ্ডিনেটিং দ্য এণ্টায়াৰ ছিষ্টেম এইটো বহুত চেলেঞ্জ হয় শিক্ষকৰ কাৰণে আমি যিটো ক্লাছ লৈ আছোঁ আৰু ডিজেবল চাইল্ডত শিক্ষকে যেনেকৈ পঢ়ায় দুটাৰ মাজত আকাশ পাতাল তফাত আছে ডিজেবল চাইল্ডক যেতিয়া আমি পঢ়াওঁ তেতিয়া হিয়াৰিং এইডৰ কথা লিপ ৰিডিঙৰ কথা ভইচ মডুলেশ্যনৰ কথা হেণ্ড মুভমেণ্ট বডি মুভমেণ্ট গেষ্টাৰ পষ্টাৰ বহুত কথা মনত থ'ব লাগে কাৰণ তেওঁলোকক পঢ়োৱাটো চেলেঞ্জ হয় সেইটো কাৰণে লেচনটো কেনেকৈ ভাগ কৰিব পাৰি ইউনিট ৱাইজ স্মল স্মল ষ্টেপত কেনেকৈ ভাগ কৰা যায় প্ৰতিটো ষ্টেপত কেনেকুৱা ধৰণৰ এক্সাম্পল দেখুওৱা যায় ব্লেকবোৰ্ডটো কেনেকৈ ভিজিবল কৰা যায় ষ্টুডেণ্টৰ কাৰণে যোনে শুনি পোৱা নাই তেওঁলোকক কেনেকৈ জোৰকৈ আমি ক'ব পাৰি কি ধৰণৰ ইমেজ বা পিকচাৰ ইউজ কৰিব লাগিব এই আটাইকেইটা কথা শিক্ষকৰ মনত থ'ব লাগিব চ' ইনক্লুচিভ এডুকেশ্যনত প্ৰথম ইম্পৰ্টেঞ্চ দিয়া হয় প্লেনিং অৰ্গেনাইজিং ডাইৰেক্টিং কণ্ট্ৰলিং কোঅৰ্ডিনেটিং দ্য এণ্টায়াৰ ছিষ্টেম তাৰপিছত ইম্পৰ্টেঞ্চ দিয়া হয় চাইক' ফিজিকেল ছ'চিয়েল ইম'চনেল কালচাৰেল ডিফাৰেঞ্চেছ এণ্ড ডিছক্ৰিমিনেশ্যনছ তাৰপিছত গুৰুত্ব দিয়া হয় চাইক' ফিজিকেল ছ'চিয়েল ইম'চনেল কালচাৰেল ডিফাৰেঞ্চেছ ইয়েছ এতিয়া তোমালোকৰ মাজত যে ডিফাৰেঞ্চ আছে সেই ডিফাৰেঞ্চটো হ'ল ছ'চিয়েল ইম'চনেল এণ্ড কালচাৰেল তোমালোকৰ মাজত এটা কালচাৰেল গেপ হ'ব পাৰে তোমালোকৰ থিংকিং আণ্ডাৰষ্টেণ্ডিং এজন আৰু এজনৰ লগত নিমিলিব পাৰে ডেট ইজ অ'কে ডেট ইজ কমন কিন্তু তোমালোকৰ মাজত যদি ফিজিকেল ডিফাৰেঞ্চ থাকে তোমালোক যদি নৰ্মেল থকা কিছুমান যদি আমাৰ নতুন ষ্টুডেণ্ট এডমিশ্যন লয় ডিজেবল ষ্টুডেণ্ট যাৰ ভিতৰত ফিজিকেল ডিফাৰেঞ্চো আছে চাইক'লজিকেল ডিফাৰেঞ্চো আছে এই আটাইকেইটা কপ আপ কৰি এটা ইউনিফৰ্ম এডুকেশ্যন দিয়াটো আৰু এটা ইম্পৰ্টেঞ্চ হয় ইনক্লুচিভ এডুকেশ্যনৰ প্ৰয়োজনীয়তা আছে এটা ইউনিফৰ্ম এডুকেশ্যন দিয়া সবৰ কাৰণে এটা ইকুৱেল এডুকেশ্যন দিয়া নেক্সট ইম্পৰ্টেঞ্চ হ'ল ইনক্লুচিভ এডুকেশ্যন ফিজিকেল হিউমেন এণ্ড ফাইনেন্সিয়েল ৰিচোৰ্চ প্লেন কৰাৰ কাৰণে প্ৰয়োজনীয় কি ধৰণে ফিজিকেল ৰিচোৰ্চ হিউমেন ৰিচোৰ্চ ফাইনেন্সিয়েল ৰিচোৰ্চ মানে টেবিল চেয়াৰ ডেস্ক লাইব্ৰেৰী লেবৰেটৰী হোষ্টেল প্লে'গ্ৰাউণ্ড এই সকলো বস্তু কেনেকৈ প্লেন কৰিম যদি কোনো ষ্টুডেণ্ট ব্লাইণ্ড থাকে তাক আমি ব্ৰেইলি ছিষ্টেমত কেনেকৈ পঢ়াম যদি কোনো ষ্টুডেণ্ট ফিজিকেলি অৰ্থপেডিকেলি হেণ্ডিকেপ থাকে তাক আমি হুইল চেয়াৰ কেনেকৈ প্ৰভাইড কৰিম এই ধৰণৰ কথাবিলাক মূৰত থ'ব লাগিব এই ধৰণৰ কথা মনত থ'ব কাৰণে ইনক্লুচিভ এডুকেশ্যনৰ প্ৰয়োজন আছে ইয়াৰ চোৱা ষ্টুডেণ্ট ইনক্লুচিভ এডুকেশ্যনত কি কি দৰকাৰ এজ ৰিকমেণ্ডেড বাই নেশ্যনেল এডুকেশ্যন পলিচি 2020 ন্যাশনাল এডুকেশন পলিসি 2020 মতে ইনক্লুসিভ এডুকেশনে কি কি ডিমান্ড করে
inclusive education demand kore infrastructure facility, proper classroom facility. Yes, ami lahe lahe nature or phale goye aso. Infrastructure facility, classroom facility, class size, transportation, accommodation facility, trained teacher, right attitude of school, society. Karon student, inclusive education to sobe mani nolobo pare. Ketiaba maa deuta apotti koribo pare. Moy mor lora swali normal schoolot jodi pathao, beleg lora swaliye jodi thatta kore, jodi hahe, jodi amuni kore, যদি মিলি না থাকে কি হব তেতিয়া বহুত মা দেউতায়ে ইনক্লুসিভ এডুকেশনত লড়া ছোৱালীক পঠাবলৈ ভয় কৰে এটো এটা প্ৰব্লেম এটো হেণ্ডেল কৰিব লাগিব সুইটেবল টিচিং এইড লাইক ব্ৰেলি বুক হ'ল অন্ধ লড়া ছোৱালীৰ কাৰণে হিয়ৰিং এইড কাণেৰে কম শুনি পোৱা লড়া ছোৱালীৰ কাৰণে এই ধৰণৰ কেইটামান এৰেঞ্জমেণ্ট কৰিব লাগিব এতিয়া যদি আমার কলেজত যদি কোনো স্টুডেন্ট আছে যে স্টুডেন্ট ফিজিক্যালি হ্যান্ডিক্যাপড তার কারণে স্টেয়ারকেসর হলনি স্লাইডিং যে থাকে সিধাকে যে হুইলচেয়ার নামি যাব পারে সেই ধরনের সুবিধা দিব লাগিব তো ন্যাশনাল এডুকেশন পলিসিয়ে কইছে যে ইনক্লুসিভ এডুকেশনের কথা ভাবিবলৈ হলে এই অ্যারেঞ্জমেন্ট কেটা করি লব লাগিব আৰু এই অ্যারেঞ্জমেন্ট কৰিবলৈ হলে শিক্ষকৰ প্ল্যানিং অর্গেনাইজিং ডাইরেক্টিং কন্ট্রোলিং কোঅর্ডিনেটিং এই পয়েন্ট কেটা সদায় মূৰত থৈ ইনক্লুসিভ এডুকেশনৰ লেসন রেডি কৰিব লাগিব আৰু সাইকো ফিজিক্যাল সোশ্যাল ইমোশনাল কালচারাল ডিফারেন্সক সদায় গুরুত্ব দিব লাগিব সো দিস ইজ অল অ্যাবাউট দ্য কনসেপ্ট অফ ইনক্লুসিভ এডুকেশন এতিয়া মই নেচার লিখিছো আৰু সেই নেচার বিলাক তোমালোকৰ লগত শেয়ার কৰিম তাৰ আগতে মই জানি লব বিচাৰিছো তোমালোকে ইনক্লুসিভ এডুকেশন কিমান বুজি পাইছা চন্দ্রিকা নেওক তুমি মোক কব পাৰিবা ইনক্লুসিভ এডুকেশন কি এবার আকো কই দিও ইনক্লুসিভ এডুকেশন এতিয়া মই নহয় তোমাক এক্সপ্লেইন করিব বেলেগ স্টুডেন্টে ধীরাজ কোয়া চন্দ্রিকা বুঝাই দিয়া ইনক্লুসিভ এডুকেশন কি Yes, ma'am. ম্যাম ইনক্লুসিভ এডুকেশন এনেকুৱা এবিধ এডুকেশন হয় যোনবিধৰ দ্বাৰা শাৰীৰিকভাৱে যোনবিলাক ল'ৰা ছোৱালী অক্ষম থাকে বা যোনবিলাক ল'ৰা ছোৱালীৰ যিমানবিলাক অক্ষমতা থাকে সেই অক্ষমতাবিলাক ধ্যান ৰাখি শিক্ষাদান কৰা হয় বা যিমানবিলাক ভাষা বা যিমানবিলাক বৰ্ণ আছে সকলোবোৰ এটা ছাইডত ৰাখি সেই ল'ৰা ছোৱালীখিনিক জ্ঞান দিয়া হয় শিক্ষা প্রদান করাটো ইনক্লুসিভ এডুকেশন ভেরি গুড এতিয়া এই আনসারটো অকমান বহলাই কব বিস্মিতা কলিতা বিস্মিতা ট্রাই করাসুন ইনক্লুসিভ এডুকেশন আৰু কি হয় ইনক্লুসিভ এডুকেশন শাৰীৰিক সামাজিক মনো বিভিন্ন ধৰণৰ শাৰীৰিকভাৱে গোপনীয় সকলোবিলাক আঁতৰ কৰি সমশিক্ষাৰ সমসুযোগ প্ৰদান কৰি শিক্ষাৰ ক্ষেত্ৰত সকলোকে কোনো ধৰণৰ জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে একো বৈষম্য নৰখাকে শিক্ষাৰ ক্ষেত্ৰত মানে অন্তৰ্ভুক্তিকৰণ কৰাকে অন্তর্ভুক্তিকৃত শিক্ষা বলি ইয়েস ভেরি গুড বিস্মিতা জাতি ধর্ম বর্ণ শারীরিক মানসিক গঠন স্ট্রাকচার সকল বস্তু নির্বিশেষে
সকলো মানুহে যেতিয়া শিক্ষা গ্ৰহণ কৰাৰ সমসুযোগ পায় আৰু ডিজেবিলিটি নন ডিজেবিলিটি যিকোনো কেটাগরির মানুহ যেতিয়া একেলগে একেখন শিক্ষার দ্বারা উপকৃত হয় যেতিয়া ডিজেবল লড়া ছোৱালীক নন ডিজেবল লড়া ছোৱালীৰ লগত একেখন শিক্ষাতেই অন্তর্ভুক্ত কৰি লোৱা হয় তাকেই কোৱা হয় অন্তর্ভুক্তিকৃত শিক্ষা। চন্দ্রিকা তুমি বুঝি পাইছা? তুমি এতিয়া এক্সপ্লেইন কৰা, তুমি এতিয়া কোৱা ধীরাজ আৰু বিস্মিতাই কি কলে? জাতি ধৰ্ম নিৰ্বিশেষে শাৰীৰিক মানসিক অক্ষমতা নাচায় সকলোকে সমশিক্ষা প্ৰদান কৰা হৈছে ইনক্লুজিভ এডুকেশ্যন। ভেৰি গুড ষ্টুডেণ্ট, এতিয়া আমি চাই লওঁ ইনক্লুজিভ এডুকেশ্যনৰ বৈশিষ্ট্য কি। এতিয়া আমি লাহে লাহে বৈশিষ্ট্যৰ ফালে গৈ আছোঁ। নেচাৰ অফ ইনক্লুজিভ এডুকেশ্যন, হোৱাট ইজ দ্য ফাৰ্ষ্ট কেৰেক্টাৰিষ্টিক অফ ইনক্লুজিভ এডুকেশ্যন? এতিয়া আমি পয়েন্টস কেটা চাই লৈছো। করবি খনিকর, হোৱাট ইজ দ্য ফার্স্ট ক্যারেক্টারিস্টিক্স? তুমি পড়ি চোৱাচোন কি লিখা আছে করবি প্রথম ফিচারটো। Yes, ma'am. What is the first feature? It is that form of education where children with different learning challenges, disabilities, have multicultural home backgrounds can receive education under a common learning environment, and that education will have to be planned to cater to the diverse needs of individuals. Very good. কি কৈছে ইয়াত কথাটো? ইয়াত কৈছে যে মাল্টিকালচারাল হোম ব্যাকগ্রাউন্ড, যে লড়া ছোৱালীকেইটা বিভিন্ন চ্যালেঞ্জ আছে, যে লড়া ছোৱালীকেইটা ডিজেবিলিটি ভুগিছে, লাইক ফিজিক্যালি হ্যান্ডিক্যাপ, মেন্টালি হ্যান্ডিক্যাপ, স্লো লার্নার, অর্থোপেডিক্যালি হ্যান্ডিক্যাপ, বিভিন্ন ধরনের ডিজেবিলিটি বা লার্নিং চ্যালেঞ্জেস যার আছে, যে লড়া ছোৱালী এটা মাল্টিকালচারাল হোম ব্যাকগ্রাউন্ডৰ পৰা আহিছে, যার ঘরের সম্পূর্ণ সাংস্কৃতিক সামাজিক ব্যাকগ্রাউন্ডেই বেলেগ, সেই সকলো লড়া ছোৱালীক যেতিয়া এটা কমন লার্নিং এনভায়রনমেন্ট দিয়া হয়, ইমান পার্থক্য থকা সত্ত্বেও সকলক যেতিয়া এটা কমন লার্নিং এনভায়রনমেন্ট দিয়া হয়, সেই শিক্ষা ব্যবস্থায় হল ইনক্লুসিভ এডুকেশন। ঠিক আছে, ফার্স্ট পয়েন্ট। তো ফার্স্ট পয়েন্টটো কি হয়, কি কলো মই? হোৱাট ইজ দ্য ফার্স্ট ক্যারেক্টারিস্টিক্স অফ ইনক্লুসিভ এডুকেশন? And this will be said by Bidisha Borua. Bidisha kua moi pratham point to ki kolu. What is the first characteristics of inclusive education? Harikabe oikam hikha ke ba gharwa eta belek poribekho hikha ke kol gedia eta common বা এটা সাধাৰণ শিক্ষা প্ৰদান কৰা হয় তাকে ইনক্লুচিভ এডুকেশ্যন বুলি। গুড। বিভিন্ন বেকগ্ৰাউণ্ডৰ পৰা অহা ল'ৰা ছোৱালীক যেতিয়া ছেইম শিক্ষা দিয়া হয় তাকেই কোৱা হয় ইনক্লুচিভ এডুকেশ্যন। ষ্টুডেণ্ট তোমালোকে অলপ জোৰকে কবা হা, তোমালোকে চাউণ্ডটো ভালকে নাহে, তো তোমালোকে অলপ জোৰে জোৰে কবা। ঠিক আছে, আমি নেক্সট পইণ্টত গৈছোঁ এতিয়া। তো সবকে কমন লাৰ্ণিং এনভাইৰনমেণ্ট দিয়া হ'ল প্ৰথম বৈশিষ্ট্য। Next feature hole, inclusive education believes in giving equal educational opportunity to all children. Hokolo lora swali tar jati, dharmo, borno, nirbikheke, tar disability, tar body structure, jiye nohok lagile, tar jimane challenge nohok lagile, kintu etu chesta kora je jiman loike para jaye সকলো ল'ৰা ছোৱালীক এটা সম পৰিমাণৰ শিক্ষা দিয়া, সমান শিক্ষা দিয়া, তাকেই কোৱা হয় ইনক্লুজিভ এডুকেশ্যন। সেইটো চেষ্টা কৰাটো ইনক্লুজিভ এডুকেশ্যনৰ আৰু এটা বৈশিষ্ট্য। এই কথাটো মোক কোনে বুজাই দিব? মৌচুমী চেতিয়া। দ্বিতীয় নম্বৰ পইণ্ট কি কৈছে মৌচুমী?
জাতি ধৰ্ম বৰ্ণ ভাষা বৰ্ণ নিৰ্বিশেষে সকলো সকলো ল'ৰা ছোৱালীকে একে শিক্ষানুষ্ঠানৰ ভিতৰত শিক্ষা প্ৰদান কৰাটো হৈছে ইনক্লুচিভ এডুকেশ্যনৰ এটা বৈশিষ্ট্য। ষ্টুডেণ্টছ তোমালোকে জোৰকৈ কবা, মৌচুমীটো ক্লিয়াৰকৈ আহি আছে, বাকী ষ্টুডেণ্টকো মৌচুমীৰ নিচিনা ৰেছপঞ্চ দিবলৈ কোৱা হৈছে, ঠিক আছে। এতিয়া আমাৰ নেক্সট পইণ্ট, নেক্সট পইণ্টটো আমি চাই লওঁ। তিনি নম্বৰ পইণ্টটো কি কৈছে? তিন নম্বৰ পইণ্টটো কৈছে ৰাইট টু এডুকেশ্যন টু অল। ইনক্লুচিভ এডুকেশ্যন বিলিভ কৰে যে এডুকেশ্যন আমাৰ ফাণ্ডামেণ্টেল ৰাইট, যেনেকৈ জীয়াই থকাটো আমাৰ ৰাইট, খাদ্য গ্ৰহণ কৰাটো আমাৰ ৰাইট, নিজৰ জীৱনৰ সিদ্ধান্ত লোৱাটো আমাৰ ৰাইট, নিজৰ ভাল মন্দ চিন্তা কৰাটো আমাৰ ৰাইট, আমাৰ যেনেকৈ বিভিন্ন ধৰণৰ ৰাইটছ আছে, মৌলিক অধিকাৰ আছে আমাৰ ছটা, সেইধৰণে শিক্ষা আমাৰ অধিকাৰ, আৰু সেই অধিকাৰৰ পৰা কোনো ডিজেবল চাইল্ড, যিমানেই তাৰ ডিজেবিলিটি নাথাকক লাগিলে, ছিভিয়াৰ কেছৰ বাহিৰে য'ত পচিবল তাত তেওঁলোকক আমি শিক্ষাৰ পৰা বঞ্চিত কৰিব নোৱাৰোঁ। তো ইনক্লুচিভ এডুকেশ্যনৰ মেজৰ প্ৰিন্সিপালটোৱেই হ'ল যে সকলো ল'ৰা ছোৱালীক নিজৰ অধিকাৰ সম্পৰ্কে অৱগত কৰা আৰু সেই অধিকাৰ মতে শিক্ষা প্ৰদান কৰা, সকলো ল'ৰা ছোৱালী যাতে শিক্ষাৰ সমান সুযোগ পায়। এই পইণ্টটো মই কি কৈছোঁ লাকি ৰাজকুমাৰী? মেম, ইনক্লুচিভ এডুকেশ্যনে বিশ্বাস কৰে যে শিক্ষাটো মানে আমাৰ এটা অধিকাৰ, গতিকে এই অধিকাৰ কোনো ডিজাইনবিলাকে ল'ৰা ছোৱালীবিলাক বঞ্চিত হ'ব নালাগে, এইটো ইনক্লুচিভ এডুকেশ্যনৰ এটা বৈশিষ্ট্য। ভেৰি গুড, নেক্সট পইণ্টটো চোৱা। ইন ইনক্লুচিভ এডুকেশ্যন লাৰ্ণাৰ্ছ ডিস্পাইট হেভিং ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ এটেণ্ড এজ এপ্ৰপ্ৰিয়েট ৰেগুলাৰ ক্লাছেছ। তাৰ মানে কি ষ্টুডেণ্ট? ইনক্লুচিভ এডুকেশ্যন হ'ল যে ব্যক্তিগত বৈষম্য থকা সত্ত্বেও একেখন স্কুলতে এজ এপ্ৰপ্ৰিয়েট ৰেগুলাৰ ক্লাছ কৰাৰ সুবিধা পায়। এতিয়া ধৰা তোমালোকৰ যিটো ক্লাছ আছে, তোমালোকৰ বয়স কিমান ষ্টুডেণ্ট? হাউ অল্ড আৰ ইউ? হাউ অল্ড আৰ ইউ? 21 মেম। হা হা, 21। অহ, এই কোৱেশ্চনটো সুধিব নালাগিছিল। অহো, এইটোতো ভুল হৈ গ'ল অলপ। 21, ঠিক আছে, 21 ঠিকে আছে, বহুত সৰু, অনলি 21, বাহ, ভেৰি গুড, ভেৰি ইয়াং পিপল ইউ আৰ। তোমালোকৰ এনাৰ্জি থকা উচিত, ইমান ইয়াং পিপল, ইয়াং কমিউনিটি, তোমালোকৰতো একদম মানে কোৱেশ্যন এনচাৰ দিয়াৰ যিটো এনাৰ্জি, যিটো ক্লাছ কৰাৰ এনাৰ্জি, সেইটো বহুত থকা উচিত, ভেৰি গুড। আমাৰ ইণ্ডিয়াৰ যিটো পপুলেশ্যন তুমি জানানে, আমাৰ ইণ্ডিয়াৰ পপুলেশ্যন ইয়াং, এইটো ইণ্ডিয়াৰ কাৰণেতো বহুত ডাঙৰ এটা গুড নিউজ যে ইণ্ডিয়াৰ মেক্সিমাম পপুলেশ্যন ইয়াং কমিউনিটি, ইয়াং পিপল লাইক ইউ, ইউ পিপল মেজৰিটি আছে। আচ্ছা ষ্টুডেণ্ট, ইয়াত পইণ্টটো কি আছে? ইয়াত পইণ্টটো হ'ল যে 21, তোমালোকৰ লগত 21 ইয়াৰ্ছৰ ভিতৰত থকা 20-21 ইয়াৰ্ছ, তাৰ ভিতৰত থকা ল'ৰা ছোৱালীক যেতিয়া তোমাৰ লগত একেটা ক্লাছৰুমতে এডমিশ্যন দিয়া হ'ব, যেতিয়া কোনো এটা ল'ৰা বা কোনো এটা ছোৱালীৰ কোনো এটা ফিজিকেল ডিজেবিলিটি আছে, বয়স তোমাৰ সমান আৰু সেই ডিজেবিলিটিটো বহুত ছিৰিয়াছ নহয়, সেই ষ্টুডেণ্টটো নৰ্মেল ক্লাছ কৰিব পাৰিব, তেনেকুৱা ল'ৰা ছোৱালীক তোমাৰ লগত এনৰোল কৰাটো ইনক্লুচিভ এডুকেশ্যনৰ আৰু এটা বৈশিষ্ট্যৰ ভিতৰত পৰে। ইয়াত হ'ল যে যিমানেই ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ নাথাকক লাগিলে, কিন্তু সকলো ল'ৰা ছোৱালীক এটা এজ এপ্ৰপ্ৰিয়েট, যে ল'ৰা ছোৱালী যিটো এজৰ হয় সেই এজৰ সেই ক্লাছত ৰেগুলাৰ ক্লাছ কৰাৰ সুবিধা কৰি দিয়াটো ইনক্লুচিভ এডুকেশ্যনৰ ভিতৰত আহে। নাও হু উইল এনচাৰ দিছ? শাহিন কোৱা, এই পইণ্টটো কি বুজাব বিচাৰিছে? শাহিন কোৱা। মেম, ইনক্লুচিভ এডুকেশ্যনত সকলো শিক্ষাৰ্থীৰ কিবা ব্যক্তিগত পাৰ্থক্য
থকা স্বত্বেও ফিজিকেল ডিজেবিলিটি থাকিলেও বয়স অনুসাৰি সকলোকে একেটা শ্ৰেণীত শিক্ষাদান কৰাৰ ব্যৱস্থা কৰিছে। বাহ, বঢ়িয়া, ভেৰি গুড, ভেৰি গুড ষ্টুডেণ্ট। নাও মুভিং টু দ্য নেক্সট পইণ্ট। নেক্সট পইণ্ট ইজ কনচিডাৰিং দ্য ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ। সেই ইণ্ডিভিজুৱেল ডিফাৰেঞ্চক কনচিডাৰ কৰি যেতিয়া শিক্ষা ব্যৱস্থাক আমি এইধৰণে প্লেন কৰোঁ যে সব ল'ৰা ছোৱালীক সোমাই ল'ব পৰা যায়, তাকো ইনক্লুচিভ এডুকেশ্যন বুলি কয়। তো ষ্টুডেণ্ট, ইনক্লুচিভ এডুকেশ্যন এনেকুৱা এটা শিক্ষা ব্যৱস্থা য'ত আমি প্লেনিং কৰোঁ, অৰ্গেনাইজিং কৰোঁ, ডাইৰেক্টিং কৰোঁ, কণ্ট্ৰল কৰোঁ আৰু কোঅৰ্ডিনেট কৰোঁ। তো মই কি বুলি ক'লোঁ, ইনক্লুচিভ এডুকেশ্যন কি ধৰণৰ শিক্ষা ব্যৱস্থা, তাত আমি কি কি কৰোঁ, এজন টিচাৰে ইনক্লুচিভ এডুকেশ্যনত কি কাম কৰে, চুপাৰভাইজাৰৰ নিচিনা ছেম কি কি কৰে, কৰবি কোৱা কি কি কৰে। Yes, ma'am. Inclusive education, যোনজন প্লেনাৰ থাকে আৰু যিয়ে পলিচি মেকিং কৰে, তেওঁ প্ৰথমতে প্লেন কৰে, তাৰপিছত অৰ্গেনাইজ কৰে, ডাইৰেক্টিং কৰে, কণ্ট্ৰলিং কৰে এণ্ড কোঅৰ্ডিনেট কৰি গোটেইখিনি শিক্ষা ব্যৱস্থাটোক চোৱা চিতা কৰে। নেক্সট টু পইণ্টছ আৰ লেফ্ট, আমি এতিয়া ডিছকাছ কৰিম দুটা পইণ্ট। অল কেটাগৰি অফ চিলড্ৰেন, ইনক্লুচিভ এডুকেশ্যন হ'ল য'ত অল কেটাগৰি, এনি কেটাগৰি, যিকোনো কেটাগৰি, সেই বাচ্চাটো গিফটেড হওক, শ্ল' লাৰ্ণাৰ হওক, লাৰ্ণিং ডিজেবিলিটি হওক, ক্ৰিয়েটিভ হওক, ফিজিকেল ডিজেবিলিটি হ'ল, নৰ্মেল হওক, সকলো ল'ৰা ছোৱালী ইনক্লুচিভ এডুকেশ্যনৰ ভিতৰত এডমিশ্যন ল'ব পাৰিব। যিকোনো কেটাগৰীৰ ল'ৰা ছোৱালী ইনক্লুচিভ এডুকেশ্যনত একেখন ক্লাছৰুমত আহিব পাৰিব, খালি খুব যদি ছিভিয়াৰ কেছ হয়, ডিজেবিলিটি এনেকুৱা ধৰণৰ যে নৰ্মেল শিক্ষা লোৱাটো তেওঁৰ পক্ষে সম্ভৱেই নহয়, তেওঁক বাদ দি বাকী সকলো কেটাগৰীৰ ল'ৰা ছোৱালী এই শিক্ষা ব্যৱস্থাত আহিব পাৰিব। আৰু কোন হয় সেই কেটাগৰীৰ ষ্টুডেণ্ট, লাকী ৰাজকুমাৰী, লাকি কোৱা, সেই কেটাগৰীৰ ষ্টুডেণ্ট কোন কোন হয়? এনি কেটাগরি বুলি কওঁতে কোন কোন, লাকি কোৱা, লাকি কোৱা, ইয়েস লাকি, চিলড্রেন, গিফটেড চিলড্রেন, স্লো লার্নার্স, চিলড্রেন উইথ লার্নিং ডিসএবিলিটি, চিলড্রেন চিলড্রেন উইথ ফিজিক্যাল ডিসএবিলিটি এন্ড নর্মাল চিলড্রেন। নাও লাস্ট পয়েন্ট অফ দিস পার্টিকুলার টপিক, নেচার অফ ইনক্লুসিভ এডুকেশন। Teacher under inclusive education accept the importance of inclusion. Aru student, ajon inclusive education or teacher, aru mur majot kintu tofat ase. Je teacher inclusive education ot ei dhoronor category manu pabo jot physically handicapped, mentally handicapped, slow learner, gifted child, orthopedically handicapped, normal children, এনেকুৱা ধৰণৰ ষ্টুডেণ্টৰ লগত ডিল কৰিবলৈ হ'লে শিক্ষকৰ লাগিব ইম্পাৰ্চিয়েলিটি, সকলো ষ্টুডেণ্টক সমানকৈ চোৱাৰ ক্ষমতা, পেচেঞ্চ, ধৈৰ্য, আইডিয়েল পাৰ্চনেলিটি, খুব ভাল ব্যক্তিত্ব, ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ বুজিব পৰা ক্ষমতা, এই গুণবিলাক এজন শিক্ষকৰ মাজত থাকিব লাগিব। ইম্পাৰ্চিয়েলিটি, পেচেঞ্চ, গুড পাৰ্চনেলিটি, ইণ্ডিভিজুৱেল ডিফাৰেঞ্চক বুজি পোৱা, এই ক্ষমতা এজন শিক্ষকৰ মাজত থাকিব লাগিব। চ' দিজ আৰ দ্য কেৰেক্টাৰিষ্টিকছ অফ ইনক্লুচিভ এডুকেশ্যন। তো আমি কি পালোঁ ষ্টুডেণ্ট, ফাৰ্ষ্ট হ'ল কমন লাৰ্ণিং এনভাইৰনমেণ্ট। যে কেটাগৰীৰ ল'ৰা ছোৱালী নহওক লাগিলে, সকলো কেটাগৰীৰ ল'ৰা ছোৱালীক ছেম এনভাইৰনমেণ্ট দিবলৈ চেষ্টা কৰা, ইকুৱেল এডুকেশ্যনেল অপৰচুনিটি, সকলো ল'ৰা ছোৱালীৰ যে শিক্ষা লোৱাৰ সমান অধিকাৰ আছে সেইটো বুজি পোৱা, সমান অধিকাৰ বুজি পোৱা আৰু সেইমতে সুবিধাৰ সমবিতৰণ কৰা। নেক্সট হ'ল
एज एप्रोप्रिएट रेगुलर क्लासेस जे लड़ा स्वाली जे एज थाके हे एजर मते जदि कोनो डिसेबिलिटी आसे ताक इग्नोर नकरी हे एज रिलेटेड क्लासोत शिफ्ट करी दिया क्लास भालके प्लान करा ऑर्गेनाइज करा डायरेक्ट करा कोऑर्डिनेट करा जिकोनो कैटागरी स्टूडेंट गिफ्टेड स्लो लर्नर लर्निंग डिसेबिलिटी क्रिएटिव चिल्ड्रेन फिजिकली हैंडिकैप सकलो लड़ा स्वालीक नॉर्मल लड़ा स्वालीर लगत एसोसिएट करी दिया impartiality patience ideal personality understanding individual differences ei concept bila shikshoke nije upolobdhi kara aru hei mote student ok subidha kori dia ei keta hol inclusive education or boikhishto nature of inclusive education now student etia amuk as a whole koba তোমালোকে এটা এটাকে পয়েন্ট কইছা এতিয়া মই এজ এ হোল শুনিম লাকি রাজকুমারী কোয়া ওয়ান পয়েন্ট অফ ক্যারেক্টারিস্টিক্স অফ ইনক্লুসিভ এডুকেশন যে কোনো এটা বৈশিষ্ট্য লাকি রাজকুমারী যেতিয়া কোনো এটা ল'ৰা ছোৱালীৰ মানে ব্যক্তিগত পাৰ্থক্য থাকিলেও সকলোকে এটা নিৰ্দিষ্ট বয়সত শিক্ষা দিব লাগে এইটো ইনক্লুচিভ এডুকেশ্যনৰ এটা ৰূপ নেক্সট বিদিশা বৰুৱা ইনক্লুচিভ এডুকেশ্যনৰ এটা বৈশিষ্ট্য শিক্ষা হৈছে মৌলিক অধিকাৰ আৰু সেই অধিকাৰ পৰা শাৰীৰিকভাৱে অক্ষম বা বিশেষভাৱে সক্ষম শিক্ষাৰ্থীসকলক শিক্ষা গ্ৰহণৰ পৰা বঞ্চিত কৰিব নোৱাৰিব নেক্সট ধীৰাজ বৰা ইনক্লুচিভ এডুকেশ্যনৰ এটা বৈশিষ্ট্য মেম ইনক্লুচিভ এডুকেশ্যনে বিশ্বাস কৰে যে সকলোকে সমান এডুকেশ্যনেল অপৰচুনিটিজ দিব লাগে ৰেচপেক্টিভ যিকোনো কাষ্ট হওক কালাৰ হওক ক্ৰীড হওক জেণ্ডাৰ হওক বা ছ'চিয়েল ষ্টেটাছ হওক সকলোকে একেধৰণৰ সমান অধিকাৰ বা সমান শিক্ষা দিব লাগে ভেৰি গুড ধীৰাজ ভেৰি গুড শাহিন আহমেদ মেম ইনক্লুচিভ এডুকেশ্যনে সকলো শিক্ষাৰ্থীৰ ফিজিকেল ডিচেবিলিটি থকা স্বত্বেও বা আন কিবা পাৰ্থক্য থকা স্বত্বেও বয়স অনুসৰি একেধৰণৰ শিক্ষা প্ৰদান কৰাত গুৰুত্ব প্ৰদান কৰিছে বিস্মিতা কলিতা মেম ইনক্লুচিভ এডুকেশ্যনে প্ৰথমতে প্লেন কৰি অৰ্গেনাইজ কৰিব লাগিব তাৰপিছতে ডাইৰেক্টিং কৰি পিনি কোঅৰ্ডিনেটিং কৰিব আৰু কন্ট্ৰল কৰিব লাগিব ইণ্ডিভিজুৱেল ডিফাৰেঞ্চটো তেওঁ বুজি পাই পিনি প্ৰথমতে প্লেন অৰ্গেনাইজ ডাইৰেক্টিং কন্ট্ৰল আৰু কোঅৰ্ডিনেটিং কৰিব লাগিব ভেৰি গুড চন্দ্ৰিকা নেওক তুমি লাষ্ট এটা পইণ্ট কোৱা ইনক্লুচিভ এডুকেশ্যনত যিকোনো কেটেগৰী শিশু মানে যিকোনো কেটেগৰী হ'লেও তেওঁ শিক্ষা প্ৰদান কৰিব লাগিলে তেওঁ শ্ল' লাৰ্ণাৰেই হওক বা অন্য কিবাই হওক তথাপিও তেওঁ সমানে শিক্ষা প্ৰদান কৰিব লাগিব ভেৰি গুড ষ্টুডেণ্ট চ' ইউ আৰ কোৱাইট ক্লিয়াৰ উইথ দ্য কনচেপ্ট অফ ইনক্লুচিভ এডুকেশ্যন নাও মুভিং টু দ্য নেক্সট টপিক এণ্ড টুডেজ লাষ্ট টপিক দেট ইজ অবজেক্টিভছ অফ ইনক্লুচিভ এডুকেশ্যন ইনক্লুচিভ এডুকেশ্যন কোন অবজেক্টিভছ ফলো কৰে কি অবজেক্টিভৰ ওপৰত বেছ কৰি ইনক্লুচিভ এডুকেশ্যনটো গঠিত হৈছে সেই অবজেক্টিভ কেইটা হ'ল একদম ইজি টু গিভ ইকুৱেল এডুকেশ্যন টু চিলড্ৰেন হেভিং চেলেঞ্জেছ এণ্ড ডিজেবিলিটিজ উইথ চিলড্ৰেন হেভিং ন' চেলেঞ্জ এণ্ড ডিজেবিলিটি ইকুৱেল এডুকেশ্যনেল অপৰচুনিটি দিয়া যাৰ চেলেঞ্জ আছে আৰু যাৰ চেলেঞ্জ নাই দুই কেটাগৰীৰ মানুহকে ইকুৱেল এডুকেশ্যনেল অপৰচুনিটি দিয়া আৰু কমন এডুকেশ্যনেল এনভাইৰনমেণ্টত লৈ অনা সেম এডুকেশ্যনেল এনভাইৰনমেণ্টত লৈ অনা
দু নম্বর হল শিক্ষার ক্ষেত্র যে বাধা আছে সেই বাধা দূর করা, জিওগ্রাফিক্যালি আইসোলেটেড, সোশিয়ালি আইসোলেটেড, ভিতরুয়া জায়গার থাকে, যে কোনো জায়গার থাকুক, যে পরিস্থিতিত থাকুক, তেওঁলোকক বিভিন্ন প্রকারে বিভিন্ন টেকনোলজির যোগেদি নর্মাল ক্লাসরুমত লৈ আনা, সেইটো এটা অবজেক্টিভ। সেই টেকনোলজি কেইটা আমি নেক্সট ক্লাসত ডিসকাস করিম, সেই পলিসি কেইটা নেক্সট ক্লাসত ডিসকাস করিম। নেক্সট অবজেক্টিভ হল অলরাউন্ড পার্সোনালিটি ডেভেলপমেন্ট, ফিজিক্যাল, মেন্টাল, মরাল, সোশিয়াল, ইমোশনাল, প্রতিটো ফালৰ পৰা, প্রতিটো ডাইমেনশনৰ পৰা পার্সোনালিটি ডেভেলপমেন্টৰ সুযোগ দি দিয়া সব লৰা ছোৱালী, এটা কনডিউসিভ লার্নিং এনভায়রনমেন্ট দিয়া, সকলো লৰা ছোৱালীক এনেকুৱা ধৰণৰ এটা হেলদি এনভায়রনমেন্ট দিয়া য'ত এজন ডিজেবল চাইল্ডেও নিজে পঢ়াৰ সুযোগ পায় আৰু পঢ়ি ভাল পায়। সেলফ কনফিডেন্স, এই যে ডিজেবল চাইল্ড আছে, ফিজিক্যালি হ্যান্ডিক্যাপ, মেন্টালি হ্যান্ডিক্যাপ, স্লো লার্নার, সেই লড়া ছোৱালী যেতিয়া তোমার লগত পড়িব, তুমি তেওঁলোকৰ লগত ফ্রেন্ডশিপ করবা, যেতিয়া ফ্রেন্ডশিপ করবা তেতিয়াকে তুমি ডিজেবিলিটি গুরুত্ব দিবা নাকি? তোমার তো ফ্রেন্ড হব, আর যিমানেই তুমি সিহঁতক ভাল পাবা, তেওঁলোকৰ লগত এটা নর্মাল রিলেশন মেইনটেইন করবা, সিমানেই তেওঁলোকৰ সেলফ কনফিডেন্স বাড়িব। স্টুডেন্ট, ইনক্লুসিভ এডুকেশনৰ মেইন উদ্দেশ্য হল এই যে ডিফারেন্টলি এবেল লড়া ছোৱালী আছে নহয়, তেওঁলোকে যাতে আইসোলেটেড ফিল নকৰক, তেওঁলোকে যাতে এনেকুৱা ফিল নকৰক যে কোনেও তেওঁলোকক মৰম নকৰে, আপোন কৰি নলয়। নর্মাল লড়া ছোৱালী যাতে তেওঁলোকক আপোন কৰি লব পাৰে, আৰু এই ডিফারেন্টলি এবেল লড়া ছোৱালীৰ সেলফ কনফিডেন্স যাতে গ্রো হয়, সেইটো কারণে ইনক্লুসিভ এডুকেশন লাগে। টু ডেভেলপ সোশিয়াল রেসপেক্ট, সমাজত যাতে প্রতিটো মানুহৰ কারণে আমার মনত রেসপেক্ট ক্রিয়েট হোক, আমি যাতে ডিফারেন্টলি এবেল লড়া ছোৱালীৰ একচুয়ালি সমস্যা কি, তেওঁলোকে কি কি শারীরিক মানসিক যন্ত্রণা পায়, তেওঁলোকে কি ধরনের ফিলিংস তেওঁলোকৰ হয়, সেইটো যাতে ওচৰৰ পৰা অনুভৱ কৰিব পাৰোঁ। এজন ডিফাৰেণ্টলি এবেল মানুহৰ শাৰীৰিক মানসিক যন্ত্ৰণা যাতে আমি বুজিব পাৰোঁ, আৰু সেইমতে তেওঁলোকৰ প্ৰব্লেমক যাতে আমি ৰেস্পেক্ট দিব পাৰোঁ, তেওঁলোকৰ প্ৰব্লেম যাতে আমি ছল্ভ কৰিব পাৰোঁ, অকণমান যাতে তেওঁলোকক এটা সকাহ দিব পাৰোঁ, সমাজে যাতে এই মানুহবিলাকক একসেপ্ট কৰি ল'ব পাৰে খোলা মনেৰে, সেইটো কাৰণে ইনক্লুসিভ এডুকেশ্যন দরকার। সেইটো আৰু এটা অবজেক্টিভ। সমাজৰ মনত, মানুহৰ মনত এটা ৰেস্পেক্ট ক্ৰিয়েট কৰা ডিফাৰেন্টলি এবেল মানুহৰ কাৰণে, সব লৰা ছোৱালীক সোশিয়ালাইজেশ্যন স্কিল শিকোৱা। সোশিয়ালাইজেশ্যন স্কিল হ'ল য'ত আমি কোঅপারেশন, কম্পিটিশন, কনফ্লিক্ট, একোমোডেশন, এসিমিলেশন, এই বিভিন্ন কার্যর যোগেদি একটা সোশিয়ালাইজেশন স্কিল শিকো, কেনেকে সবর লগত মিলা প্রীতিকে থাকিব লাগিব হেতু শিকো। নেক্সট হল এই ওয়ার্ল্ডর লগত কেনেকে অ্যাডজাস্ট করিব লাগিব ডিফারেন্টলি এবেল লড়া ছোৱালীক, হেতু বুঝুয়া। এই ওয়ার্ল্ডর লগত, পৃথিবীর লগত কেনেকে অ্যাডজাস্ট করিব লাগিব, তার বিভিন্ন চিন্তাধারার লগত নিজকে কেনেকে খাপ খুয়াব লাগিব, তার লগত এই ডিফারেন্টলি এবেল লড়া ছোৱালীক সিনাকি করাই দিয়া। তো স্টুডেন্ট, আমি কি পালো? আমি পালো যে অবজেক্টিভস কি কি চোয়া। অবজেক্টিভ হল শিক্ষার সমবিতরণ, শিক্ষার ক্ষেত্র থাকা বাধা দূরীকরণ, একটা ভাল শৈক্ষিক পরিবেশ প্রদান করা, লড়া ছোৱালীৰ মাজত এটা কনফিডেন্স বিল্ড করা, সমাজৰ মনত এই ধরনের লড়া ছোৱালীৰ কারণে একটা রেসপেক্ট ক্রিয়েট করা, নর্মাল লড়া ছোৱালী আৰু ডিজেবল লড়া ছোৱালীৰ মাজত একটা সামাজিক সম্পর্ক ক্রিয়েট করা, আৰু এই যে ডিফারেন্টলি এবল চিলড্রেন আছে তেওঁলোকক এই পৃথিবীৰ লগত চিনাকি করা দিয়া, এই কেটা হল ইনক্লুসিভ এডুকেশনের মেইন অবজেক্টিভ। লেট আস হ্যাভ এ লুক, প্লিজ টেল মি হোয়াট আর দোজ অবজেক্টিভস, কি কি হব পারে করবি? ইয়েস, কি কি অবজেক্টিভ আছে ইনক্লুসিভর?
মেম ডিসএবিলিটি থকা নথকা সকলো ল'ৰা ছোৱালীকে একেটা পৰিৱেশৰ মাজেৰে শিক্ষা প্ৰদান কৰিব লাগে এক্সেক্টলি আৰু তেওঁলোকৰ ব্যক্তিত্ব বিকাশন কৰিব লাগে ইয়েছ আৰু ইজনে আনজনৰ প্ৰতি যাতে সহানুভূতি জাগি উঠে সেইকাৰণে ছ'চিয়েল ৰেচপেক্টটো ডেভেলপ কৰিব লাগে ভেৰি গুড আৰু তেওঁলোকৰ মাজত সামাজিক বান্ধোন গঢ়ি তুলিবলৈ চেষ্টা কৰিব লাগে বিকাশৰ ওপৰত গুৰুত্ব দিব লাগে আৰু তেওঁলোকে নতুন নতুন কৰিবলৈ সক্ষম হ'ব পাৰে আৰু পৃথিৱীখনৰ লগত চিনাকি হ'ব পাৰে ডিচএবিলিটি থকা লোকসকলে তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগে আৰু বিকাশৰ বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিব লাগে ভেৰি গুড ষ্টুডেণ্ট তো আজি আমি ডিছকাছ কৰিলো ইনক্লুচিভ এডুকেশ্যন কি ইনক্লুচিভ এডুকেশ্যনৰ অবজেক্টিভ কি ইনক্লুচিভ এডুকেশ্যনৰ কেৰেক্টাৰিষ্টিকছ কি ক্লাছটো শেষ হোৱাৰ আগতে মই ধীৰাজক ক'ম ধীৰাজ তুমি প্লিজ স্ক্ৰীনশ্বট লৈ লোৱা আমাৰ এটেণ্ডেঞ্চৰ আৰু তোমালোকক মই আৰু এটা কথা জনাব বিচাৰিছোঁ মই গ্ৰুপত শ্বেয়াৰ কৰিছোঁ এটা পপুলাৰ টক শ্ব' কাম ডিছকাশ্যনৰ ব্ৰচাৰ এই ডিছকাশ্যনটো এৰেঞ্জ কৰিছে গুৰু নানক খালছা গাৰ্লছ কলেজ জলন্ধৰ পঞ্জাৱ আৰু এই টক শ্ব'টো আছে মেণ্টেল হেল্থ এণ্ড হাইজিন ফৰ গাৰ্লছ আৰু এই টক শ্ব'ত ইণ্ডিয়াৰ বিভিন্ন প্ৰান্তৰ পৰা ল'ৰা ছোৱালী পাৰ্টিচিপেট কৰিব বিভিন্ন ল'ৰা ছোৱালী পাৰ্টিচিপেট কৰিব এই ডিছকাশ্যনত আৰু তেওঁলোকে শুনিব যদি নিজৰ মনৰ কথা ক'ব বিচাৰে ক'ব পাৰিব ইট ইজ আ ভেৰি নাইচ এক্সপিৰিয়েঞ্চ আই উইল বি হেপ্পি ইফ ইউ জইন ইফ ইউ আৰ ইণ্টাৰেষ্টেড ইউ প্লিজ জইন দিছ পাৰ্টিকুলাৰ পপুলাৰ কাম ডিছকাশ্যন শ্ব' আৰু ইয়াৰ লিংক মই গ্ৰুপত দি দিছোঁ তোমালোকে গ্ৰুপত ব্ৰচাৰটো আৰু লিংক এটা পাইছা আচ্ছা ষ্টুডেণ্ট এইটো এটা নেশ্যনেল প্ৰগ্ৰেম তো তোমালোকে যদি পাৰ্টিচিপেট কৰা তোমালোকে বেলেগ ষ্টুডেণ্টৰ পৰাও বহুত কথা জানিব পাৰিবা আৰু এটা নতুন এনভাইৰনমেণ্ট পাবা বেলেগ ষ্টুডেণ্টৰ চিন্তাধাৰা কি পাৰ্স্পেক্টিভ কি বা তেওঁলোকেও জানিব পাৰিব তোমাৰ পাৰ্স্পেক্টিভ কি তোমাৰ চিন্তাধাৰা কি ইয়াৰ টাইমিংটো হৈছে 4 to 5 এণ্ড ডেট হৈছে 15th June চ' ইফ ইউ আৰ ইণ্টাৰেষ্টেড ইউ কেন পাৰ্টিচিপেট দ্য লিংক ইজ অলৰেডি গিভেন ইন দ্য গ্ৰুপ অ'কে মেম ঠিক আছে ষ্টুডেণ্ট দিছ ইজ দ্য লাৰ্ণিং মেটেৰিয়েল ডেট আই হেভ শ্বেয়াৰ টুডে এই ই বুকটো মই গ্ৰুপত দি দিম তোমালোকে এই কমপ্লিট মেটেৰিয়েলটো গ্ৰুপত পাই যাবা ধীৰাজ তুমি ফটো ক্লিক কৰিলা Yes, ma'am. মই আপোনাক পঠালো আচ্ছা ঠিক আছে থ্যাংক ইউ স্টুডেন্ট ফর অ্যাটেন্ডিং দ্য ক্লাস সি ইউ সুন উইথ আনাদার টপিক বাই বাই স্টুডেন্টস